Namaskar, welcome to chefbbs kitchen. Aji ami apnalok dekhabo khujisu lai khak aru masor muror tarkari kon tarkari buliu kobo pare okomar hukan type re hoy kintu imanei moja hoy khabole tiro lai khak khub available hoy jano masor mur ghorote thake masor mur aru lai khakor ei bhajikon bhaji khai sabasun hukan hukan ke apuni eku actually na lage ভাততেই আপুনি মুহারি মুহারি খাব পারে ভাবিয়ে লুবে গেছে ইয়াত আমার আকো লাইখা খুবই এভেলেবল আগতে সরু থাকুতেও মায়ে মানে লাইখা খাই খুব ভাল পাইছিল ঘর থাকি আর ঠান্ডা দিনত বিশেষকে লাইখাকর জুতি কন আমি কেতিয়াও নুলুয়াকে না থাকবে ভাবিল আপনার শেয়ার করো এই রেসিপিটো আর সকলে খাইছে যিসকলে খাই চা নাই প্লিজ এবার বনায় চাব আর আমাক জানাব কেনেকা লাগিলে দেই আর খাই বই উঠিও কমেন্ট দিব পারে তার আগতেও কমেন্ট দিব পারে কমেন্ট দিলে বড় ভাল পাম যদি কমেন্ট লিখবলে আলাহ লাগে লাইকে কই দিব শেয়ার কইব ভিডিওটো আর পরিয়ালবর্গর লগত আর মা এটা সকলকে দেখাব চ্যানেলটো সাবস্ক্রাইব করব বেল আইকনটো দবাই দিব যাতে ভিডিও গম পাই থাকে বলুকছেন সো আমি কেনেকে রাঁধিলো লাই শাক আর মাছৰ মূৰ লাই শাক আৰু মাছৰ মূৰৰ ৰেচিপিটো অসমৰ এটা খুব পপুলাৰ ৰেচিপি প্ৰতিঘৰ মানুহে হয়তো ৰান্ধি খায় আৰু যিমানেই ৰান্ধি খাওক লাগে অকণমানো আমনি নালাগে আৰু বেছিকৈ খাবলৈহে মন যায় ইয়াৰ বাবে ডাঙৰ লাই শাকৰ পাত লৈছোঁ এয়া দেখিছেনে একেবাৰে ফ্ৰেছ আৰু ডাঙৰ ডাঙৰ লাই শাকৰ পাতবোৰ ভালদৰে ধুই ল'ব গুৰিটোৰ ফালে বালি থাকি যায় নহ'লে ডাঙর লাই শাকর পাতবর আমি আকো নাকাটো এখিনি আমি হাতেরে মুহারি মুহারি এনেকৈ সিঙি পেলাইছো এনেকৈ খাবলে খুব ভাল লাগে খুব কম সময়ও লাগে আর কটারও কোনো কষ্ট নাই লাই শাকখিনির কাম আমার হয়ে গেল এখিনি বেলেগ করে রাখি থৈছো আর ইয়া লৈছো দুফাল মাছর মূর রৌ মাছর মূর লৈছো মই চারি পাঁচটামান কেঁচা জলকীয়া মই ফালি লৈছো আধা টিস্পুনমান মেথিগুটি লৈছোঁ এফাল পিঁয়াজ মই স্লাইচ কৰি লৈছোঁ আধা টিস্পুন হালধি লাগিব সোৱাদ অনুসৰি নিমখ লাগিব আৰু দুই তিনি টেবুলস্পুনমান মিঠাতেল লাগিব এতিয়া আমি কেৰাহীত দুই টেবুলস্পুন তেল দিলোঁ প্ৰথমতে আমি মাছৰ মূৰকেইফাল হাফ ফ্ৰাই কৰি ল'ম তেল গৰম হওঁতে মাছৰ মূৰকেইফাল দি দিছোঁ সোৱাদ অনুসৰি নিমখ দি দিছোঁ অলপমান হালধি দি দিছোঁ মাছৰ মূৰ কেইফাল দুইফালৰ পৰা দুই মিনিট ভাজিলেই হৈ যাব অলপমান কেঁচা ভাৱটো গ'লেই হ'ল আৰু এয়া আমি মাছৰ মূৰ কেইফাল এতিয়া উঠাই বেলেগকৈ ৰাখি থৈছোঁ বাকী ৰৈ যোৱা তেলখিনিতে প্ৰথমতে এফালে মেথিগুটিকেইটা দি দিছোঁ মেথিগুটিকেইটা অলপমান ক'লা পৰিবলৈ দিব আনফালে পিঁয়াজখিনি দি দিছোঁ ইয়াৰ পিছত হাই ফ্লেমতে 30 ছেকেণ্ডমান ভাজিম পিঁয়াজখিনি ইয়াৰ ৰঙচুৱা পৰিছে অকণমান এতিয়া লাহেকৈ লাই শাকখিনি দি দিছোঁ প্ৰথমতে 2-3 মিনিটমান লাই শাকখিনি আপুনি হাই ফ্লেমতে ভাজিব এইবিধ ভাজিত আকৌ জ্বলা অকণমান আমি সৰহকৈ দিওঁ যিমান জ্বলা হয় সিমানেই বেছি খাই ভাল লাগে আপুনি যদি জ্বলা খাব পাৰে তেনেহ'লে ভালকৈ জলকীয়া দি দিব অলপমান লাই শাকখিনি তাৰপিছত বহিবলৈ দিব নিমখ হালধি লাই শাকখিনি অলপমান বহি যোৱাৰ পিছতহে দিব তাৰ আগতে দিলে অকণমান নিমখ চোকা হোৱাৰ ভয় থাকে এয়া দেখিছেনে লাই শাকখিনি একেবাৰে আধামান হৈ গ'ল বহি এতিয়া আমি সোৱাদ অনুসৰি ইয়াত নিমখ দি দিছোঁ অলপমান হালধিও দি দিছোঁ গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব এতিয়া আমি মাছৰ মূৰকেইফালো ওপৰত লাহেকৈ দি দিছোঁ এতিয়া ঢাকোন মাৰি আমি এইখিনি 10 মিনিটমান আৰু সিজিবলৈ দিম জুই ফ্লেমটো মিডিয়াম কৰি ৰাখিব এয়া 10 মিনিটৰ পিছত আপুনি দেখিছেনে লাই শাকখিনি আধামান সিজিলে মিডিয়াম ফ্লেমতে আৰু আমি 5 মিনিটমান সিজিবলৈ দিম লাই শাকৰ ঠাৰি এডাল লাহেকৈ হেতাখনেৰে হেঁচি পেলাই চাব যদি সিজা যেন দেখিছে তাৰ মানে আমাৰ ভাজিখিনি হৈ গ'ল আৰু মাছৰ মূৰকেইফাল লাহেকৈ অলপমান ভাঙি দিছোঁ এইবিধ ভাজি যেতিয়া আপুনি বনাই থাকিব লাই শাকৰ ধুগন্ধ লগতে কেঁচা জলকীয়া আৰু আপোনাৰ মাছৰ মূৰ গোটেইখিনি মিলি এটা ইমান ধুনীয়া সুগন্ধ ওলায় বেলেগকৈ আৰু মছলা দিয়াৰ কোনো প্ৰয়োজনেই নহয় লাই শাক আকৌ বেছিকৈ সিজিলে খাবলৈ বেয়া হয়
লাই শাকখিনি সিজাৰ লগে লগে আমি গেছ ষ্টোভটো বন্ধ কৰি দিওঁ আৰু একেবাৰে গৰমে গৰমে পৰিবেশন কৰোঁ। লাই শাক আৰু মাছৰ মূৰখিনি আমাৰ তৈয়াৰ হৈ গ'ল। এতিয়া একেবাৰে গৰমে গৰমে ভাতৰ লগত পৰিবেশন কৰক। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, লগতে বেল আইকনটোও দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।